ইজৰাইল আৰু হামাছৰ যুদ্ধই হাম কটাৰ বিপৰীতে আৰু তীব্ৰতৰ হৈ পৰা পৰিলক্ষিত হৈছে। ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীয়ে জৰ্ডানত ড্ৰোন আক্ৰমণৰ যোগেদি তিনিগৰাকী মাৰ্কিন সেনাক নিহত কৰাৰ পিছত এই যুদ্ধ আৰু তীব্ৰতৰ হৈ পৰা পৰিলক্ষিত হৈছে। এই যুদ্ধৰ ফলত গাজাত যোৱা 24 ঘণ্টাত 140 জন লোকৰ মৃত্যু হৈছে আৰু গাজাত হামাছৰ পৰিচালিত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰণালয়ে জনোৱা মতে এই আক্ৰমণত এটা পৰিয়ালৰে 20 জন লোকৰ মৃত্যু হৈছে। ইজৰাইলে অতি সম্প্ৰতি মধ্য গাজাৰ খান ইউনিচ নামৰ চহৰখনক ঘেৰি ধৰিছে আৰু ইজৰাইলে দাবী কৰিছে এই আক্ৰমণত তেওঁলোকে কেৱল লক্ষ্য কৰি লৈছে হামাছ সন্ত্ৰাসবাদীক। কিন্তু ইজৰাইলৰ এই দাবীক হামাছ পৰিচালিত পেলেষ্টাইনে গাজাৰ পেলেষ্টাইনে নস্যাত কৰিছে। অতি সম্প্ৰতি যদিও যুদ্ধবিৰতিৰ চিন্তা চৰ্চা চলি আছে, এই যুদ্ধৰ বিৰতিৰ মাজতে তীব্ৰতৰ হৈ পৰিছে যুদ্ধ। মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে CIA মুৰব্বী মাইকেল বাৰ্ণক পঠিয়াইছে কাটাৰ আৰু ইজিপ্তলৈ আৰু মাইকেল বাৰ্ণে ইজিপ্ত আৰু কাটাৰ প্ৰতিনিধিৰ সৈতে একাধিক আলোচনাত মিলিত হৈছে। উদ্দেশ্য হৈছে 30 দিনৰ যুদ্ধবিৰতি ঘোষণা কৰা আৰু যিসকল গাজাত হামাছৰ অধীনত এতিয়াও যুদ্ধবন্দী হৈ আছে প্ৰায় 100 জন লোক, সেই 100 জন লোক যাতে ইজৰাইললৈ ঘূৰি আহিব পাৰে তাৰ কাৰণে এক বিশেষ পৰিস্থিতিৰ সৃষ্টি কৰা। কিন্তু যুদ্ধবিৰতিৰ এই কথাৰ মাজতে যি এই যুদ্ধ তীব্ৰতৰ হৈ পৰা পৰিলক্ষিত হৈছে। যুদ্ধবিৰতিৰ কাৰণে যিবোৰ চৰ্ত ইজৰাইলে আৰোপ কৰিছে বা হামাছে আৰোপ কৰিছে, এই চৰ্তবোৰ দুয়োপক্ষই এই মুহূৰ্তলৈকে গ্ৰহণ কৰি লোৱা নাই। অক্টোবৰৰ 7 তাৰিখে হামাছ সন্ত্ৰাসবাদী অনাধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰিছিল, হত্যা যজ্ঞ চলাইছিল আৰু এই যি আক্ৰমণ হামাছৰ, সেই আক্ৰমণত ইজৰাইলৰ 1200ৰ পৰা 1300 লোকৰ মৃত্যু হৈছিল, যিসকলৰ ভিতৰত সৰ্বাধিক আছিল মহিলা আৰু শিশু। ইয়াৰে প্ৰত্যাক্ৰমণ কৰিবলৈ ইজৰাইলে সেই দিনটোতে হামাছত আক্ৰমণ আৰম্ভ কৰিছিল। এই যুদ্ধই 4 মাহ অতিক্ৰম কৰি গ'ল। এই যুদ্ধ বিভিন্ন মধ্যপ্ৰাচ্যৰ দেশলৈ যদিও সম্প্ৰসাৰিত হৈছে, বিভিন্ন পক্ষই যদিও যুদ্ধবিৰতিৰ কথা কৈছে, বিগত সময়ত 7 দিনৰ যুদ্ধবিৰতি যদিও হৈছিল কিন্তু এতিয়া পুনৰ তীব্ৰতৰ হৈ পৰিছে এই যুদ্ধ। তাৰ সমান্তৰালকৈ ৰাষ্ট্ৰসংঘই দাবী কৰিছে দক্ষিণ গাজাত এতিয়া মহামাৰী সদৃশ পৰিৱেশ, কাৰণ উত্তৰ গাজাৰ পৰা সকলো লোকে পলায়ন কৰি দক্ষিণ গাজাত আশ্ৰয় লৈ আছে। কিন্তু দক্ষিণ গাজাৰ সেই আশ্ৰয়স্থলীসমূহতো হামাছে দাবী কৰিছে ইজৰাইলে আক্ৰমণ চলাইছে। হামাছে বিভিন্ন সময়ত প্ৰত্যাক্ৰমণ চলাইছিল। আজি কিছুদিনৰ আগতে 24 জন ইজৰাইলী সৈন্যৰ মৃত্যু হৈছিল কিন্তু এতিয়া যুদ্ধ যেন আৰু তীব্ৰতৰ হৈছে, যুদ্ধ যেন হাম কটাৰ নামেই লোৱা নাই। তেনে সময়ত যি সময়ত মাৰ্কিন সেনাৰ নিহত হৈছে বা 25 জন মাৰ্কিন সেনা আহত হৈছে, মাৰ্কিন যুক্তৰাষ্ট্ৰই এই যি আক্ৰমণ, ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীৰ যি আক্ৰমণত মাৰ্কিন সেনাৰ নিহত হৈছে, এই আক্ৰমণৰ প্ৰত্যাক্ৰমণ কেনেকৈ কৰে বা এই আক্ৰমণৰ প্ৰত্যাক্ৰমণ ইজৰাইলৰ যোগেদি কেনেকৈ কৰে, সেয়া সময়ে ক'ব। এফালেদি মাৰ্কিন যুক্তৰাষ্ট্ৰই যুদ্ধবিৰতিৰ প্ৰচেষ্টা চলাই আছে, আনফালে কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সমৰ্থিত ইজৰাইলে আন্দোলন তীব্ৰতৰ কৰি গৈ আছে। Thank you.